হেল্ল' এভৰিৱান, আজি মই আপোনালোকৰ আগত বনাবলৈ লৈছোঁ কমলা টেঙাৰে বনোৱা এটা জাম। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। কমলা টেঙাৰ জাম বনাবৰ বাবে মই প্ৰায় 1 কেজিমান কমলা টেঙা লৈছোঁ। এতিয়া প্ৰথমে মই টেঙাখিনিৰ বাকলি ভালদৰে গুচাই লৈছোঁ আৰু এটা এটাকৈ বাকলি গুচাই লৈ মই ইয়াৰ ফুটবোৰ ভালকৈ উলিয়াই লৈছোঁ। ফুটখিনিৰ ভিতৰত থকা গুটিবিলাক মই আঁতৰাই লৈছোঁ, কাৰণ এইখিনি মই মিক্সিত পিচিম আৰু মিক্সিত পিছাৰ লগে লগে ইয়াৰ যিখিনি ৰস ওলাব সেইখিনি তিতা হৈ যাব পাৰে। এয়া দেখিছে, মই এনেদৰে গুটিবোৰ আঁতৰাই লৈছোঁ। এনেদৰে মই গোটেইখিনি কমলাৰ পৰা গুটিখিনি ভালদৰে আঁতৰাই ল'লোঁ আৰু এতিয়া এটা মিক্সি জাৰত ভালদৰে পিচি লৈ এখন চেকনিৰ সহায়ত চেকি লৈছোঁ। এয়া দেখিছে, মই ভালদৰে চেকি ল'লোঁ। এতিয়া মই দুকণমান কমলাৰ বাকলি এনেদৰে এখন চামুচৰ সহায়ত ওপৰৰ বগা অংশখিনি আঁতৰাই লৈছোঁ। এয়া দেখিছে, এতিয়া এখন চুৰি কটাৰীৰ সহায়ত মিহি মিহিকৈ কাটি লৈছোঁ। এইখিনি নিদিলেও হয়, কিন্তু মই ব্যৱহাৰ কৰিছোঁ, ইয়াৰ ফ্লেভাৰটো ধুনীয়া হয়। এতিয়া মই কাটি লোৱা কমলা বাকলিখিনি জুচখিনিত বাকি দিম। এয়া দেখিছে, এতিয়া মই এখন গেছত কেৰাহী পাতি দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই লৈ ইয়াত কমলাৰ জুচখিনি বাকি দিছোঁ। কমলাৰ জুচ মোৰ ইয়াত 1 কাপ আধা হৈছে, সেইবাবে মই চেনিও 1 কাপ আধাই দিম। এতিয়া মই এইখিনি অলপ সময় ভালদৰে উতলিবলৈ দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি থৈছোঁ। কমলাৰ জুচখিনি অলপ উতল অহাত ইয়াত মই চেনি দি দিছোঁ। চেনিও 1 কাপ আধাই দিছোঁ মই, আৰু এইখিনি মই এতিয়া ভালদৰে লৰাই উতলাই থাকিম। ইয়াত এতিয়া মাত্ৰ এটা কামেই কৰি থাকিব লাগিব, ভালদৰে উতলাই থাকিব লাগিব আৰু হেতাৰে এনেদৰে ফেনবোৰ পেলাই থাকিব লাগিব। এনেদৰে ফেনবোৰ পেলাই থাকিলে জামৰ কালাৰটো ধুনীয়া হয়। এয়া দেখিছে, মই উতলাই ফেনবোৰ পেলাই আছোঁ। এয়া দেখিছে, মই এনেদৰে উতলাই আছোঁ আৰু হেতাৰে লৰাই ফেনবোৰ পেলাই আছোঁ। অলপ সময় এনেদৰে ফেনবোৰ পেলোৱাৰ পাছত ইয়াত মই অকণমান নেমু ৰস চেপি দিছোঁ। আকৌ একেদৰে লৰাই আছোঁ। এনেদৰে উতলাই জামখিনি হৈছেনে চাবৰ বাবে মই এটা বাটিত অলপ ঠাণ্ডা পানী লৈ
ইয়াত এটোপাল ৰস দি দিছোঁ আৰু দেখিছে ৰসখিনি তলত লাগি ধৰিছে, পানীখিনিৰ লগত মিক্স হৈ যোৱা নাই, মানে আমাৰ জামখিনি হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। এতিয়া মই এটা গ্লাছৰ চাফা বটলত এইখিনি ভৰাই থ'ম প্ৰায় 3 ঘণ্টামান সময়। 3 ঘণ্টাৰ পাছত মই আপোনালোকক এইখিনি দেখুৱাম। এতিয়া মই এইখিনি গৰমে গৰমে এটা চাফা গ্লাছৰ বটলত ভৰাই থৈছোঁ প্ৰায় 3 ঘণ্টামান সময়ৰ বাবে। ইয়াৰ মাজতে মই প্ৰথমে ভৰোৱা বটলটোৰ পৰা জামখিনি বেলেগ এটা বটললৈ ভৰাই ল'লোঁ, কাৰণ প্ৰথমে ভৰোৱা বটলটোত জামখিনি পূৰ নহ'লে। এয়া দেখিছে জামখিনি কিমান ধুনীয়া হৈছে। মই এচামুচ আপোনালোকক উলিয়াই দেখুৱাইছোঁ। আপোনালোকে যদি মোৰ জাম বনোৱা ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।